नमस्कार प्रिय दर्शक, आपनालोक सकलोके मोर अन्यटा भिडिओलै स्वागतम जनाइछो। पुनप्रथमे आपनालोक सकलोके धन्यवाद ज्ञापन करिछो एटु कारणे जिहेतु मोर चेनेलटोए बर्तमान 40,000 दर्शकर एटा परियाल गुटाबोलै सक्षम हलो। तार बाबे आपनालोक सकलोके बहुत बहुत धन्यवाद जनाइछो। एतिया जिदरे आपनालोके सहाय सहयोगिता आगबढ़ाइछे, अनागत दिनतो आपनालोकर परा सहाय सहयोगिता मरम आशीर्वाद कामना करिछो। प्रिय दर्शक, एतिया आमी भिडिओर माजलै आगबाढ़ो। प्रिय दर्शक, যোৱা কিছুদিনৰ আগতে জনপ্ৰিয় কণ্ঠশিল্পী নাহিদ আফ্ৰিনৰ পিতৃ-মাতৃ দুৰ্ঘটনাত পতিত হৈছিল আৰু আমি সেই কথা সকলোৱে জানো। বিশ্বনাথৰ পৰা যোৰহাট অভিমুখে আহি থাকোঁতে দেৰগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱাই তেওঁলোক দুৰ্ঘটনাত পতিত হৈছিল। কণ্ঠশিল্পী নাহিদৰ পিতৃ আনোৱাৰ আনচাৰী আৰু মাতৃ ফাতেমা আনচাৰী গুৰুতৰভাৱে আহত হৈছিল আৰু আৰক্ষীৰ সহযোগত তেওঁলোকক দেৰগাঁৱৰ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল। পিতৃ মাতৃৰ দুৰ্ঘটনাৰ খবৰ পাই কণ্ঠশিল্পী নাহিদ আফ্ৰিন শোকত ভাগি পৰিছিল। কণ্ঠশিল্পী নাহিদ আফ্ৰিনে অসমবাসী ৰাইজলৈ এটাই অনুৰোধ জনাইছিল যাতে তেওঁলোক সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যাতে নাহিদ আফ্ৰিনৰ পিতৃ মাতৃ সুস্থ হৈ খুব সোনকালে ঘৰলৈ উভতি আহিব পাৰে। বৰ্তমান সময়ত নাহিদ আফ্ৰিনৰ পিতৃ মাতৃ কেনে আছে আৰু নাহিদ আফ্ৰিনে এটা ফেচবুক পোষ্টৰ যোগেদি কাক কেনেকৈ ধন্যবাদ জ্ঞাপন কৰিছে আমি চাওঁ আহক। তেওঁ লিখিছে, সকলোকে নমস্কাৰ। মই প্ৰায় এসপ্তাহ ধৰি ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি আছিলোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। যোৱা কেইদিনমান মোৰ বাবে কঠিন সময় আছিল কিয়নো মোৰ মা দেউতাই এক ভয়ংকৰ পথ দুৰ্ঘটনাৰ সন্মুখীন হৈছিল। মোৰ আব্বা অলপতে তেওঁৰ চাকৰিৰ উদ্দেশ্যে যোৰহাটলৈ বদলি হোৱাত 2 জুনত তেওঁৰ প্ৰথম ডিউটিৰ বাবে তালৈ গৈ আছিল। তেওঁ গাড়ীখন চলাই আছিল আৰু মোৰ আম্মাৰ সৈতে আছিল। সাধাৰণতে মোৰ গৃহ চহৰ বিশ্বনাথৰ পৰা যোৰহাটলৈ প্ৰায় 5-6 ঘণ্টামান সময় লাগে। তেওঁলোক দা ধৰা পাওঁতে গাড়ীখন বোকা পানীৰে ভৰ্তি, গাঁতত পিছলি পৰিছিল আৰু নিয়ন্ত্ৰণ হেৰুৱাইছিল। গাড়ীখন 3 বাৰ ওলোটি ৰাস্তাৰ পৰা প্ৰায় 10 ফুট তলত থকা এখন পথাৰত গৈ পৰিছিল। গাড়ীখন শেষ, কিন্তু সৌভাগ্যক্ৰমে মোৰ পিতৃ মাতৃয়ে সৰ্বশক্তিমানৰ কৃপাত ডাঙৰ আঘাত পোৱাৰ পৰা ৰক্ষা পালে। গোটেই ঘটনাটো এজন স্বাস্থ্যসেৱা কৰ্মীয়ে প্ৰত্যক্ষ কৰিছিল যি আমাৰ গাড়ীৰ ঠিক পিছফালে গাড়ী চলাই আছিল। মই তেওঁৰ নামটো নাজানো। তেওঁ সেই মুহূৰ্তত এজন দেৱদূত স্বৰূপ আহি মোৰ মা দেউতাৰ প্ৰাণ ৰক্ষা কৰিছিল। তেওঁ মানুহবোৰ একত্ৰিত কৰি মোৰ মা দেউতাক গাড়ীৰ পৰা বাহিৰলৈ উলিয়াই আনিছিল। আপোনাক বহুত ধন্যবাদ। যদি আপুনি কেনেবাকৈ মোৰ সৈতে যোগাযোগ কৰিব পাৰে তেন্তে মই অত্যন্ত সুখী হ'ম। মই সঁচাকৈয়ে আপোনাক ব্যক্তিগতভাৱে ধন্যবাদ দিব বিচাৰোঁ। মোৰ মা দেউতাক নিকটতম চিকিৎসালয়লৈ লৈ যোৱা হৈছিল আৰু সকলো প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছিল আৰু তাৰপিছত তেওঁলোকক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছিল। মই ইয়াৰ দ্বাৰা আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰক ধন্যবাদ জনাইছোঁ তেখেতে চিকিৎসালয়ৰ সমগ্ৰ প্ৰক্ৰিয়াটোত আমাক সহায় কৰাৰ বাবে। সেই কঠিন সময়ত সকলো ধৰণৰ সহায় আৰু সমৰ্থনৰ বাবে মই নীলোৎপল বৰাদাকো ধন্যবাদ জনাইছোঁ। মোৰ পিতৃ মাতৃৰ পৰম যত্ন লোৱাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সকলো চিকিৎসকক ধন্যবাদ জনাইছোঁ। আমাৰ বাবে যিকোনো মুহূৰ্তত সহায়ৰ বাবে সাজু হৈ থকা ডক্টৰ এছ এম ৰফিকক মোৰ ধন্যবাদ। মোৰ মা দেউতাই এতিয়া মোক কয় তেওঁলোক মৃত্যুৰ মুখৰ পৰা ঘূৰি আহিছিল আৰু সেয়েহে শাৰীৰিক আঘাততকৈ বেছি মানসিকভাৱে আঘাতপ্ৰাপ্ত হৈছে। অৱশ্যে আপোনালোকৰ প্ৰাৰ্থনা আৰু সমৰ্থনৰ বাবে তেওঁলোক আৰোগ্য হৈছে। সেয়েহে আপোনাৰ সকলো প্ৰাৰ্থনা, আশীৰ্বাদ আৰু সমৰ্থনৰ বাবে আপোনালোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। প্ৰদৰ্শক, কণ্ঠশিল্পী নাহিদ আফ্ৰিনে এনেকৈয়ে সমগ্ৰ অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছে। বৰ্তমান নাহিদ আফ্ৰিনৰ পিতৃ মাতৃ সুস্থ হৈ উঠিছে। আৰু ভিডিঅ'টো আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব।